আমাৰ ৰাজ্য অসম এখন সমস্যাবহুল ৰাজ্য। উগ্ৰপন্থী সমস্যা, নিবনুৱা সমস্যা, বানপানী আদি অনেক সমস্যাই ৰাজ্যখনক জুৰুলা কৰি আহিছে। তদুপৰি জনসংখ্যা বিস্ফোৰণ, কৃষিভূমিৰ দ্ৰুত সংকোচন আদিৰ ফলত উপাৰ্জনৰ উৎস সীমিত হৈ আহিছে। কৃষিভূমিৰ পৰিমাণ কমি অহাৰ ফলত অকল কৃষিৰ ওপৰত নিৰ্ভৰ কৰি পৰিয়াল এটা চলিব নোৱাৰা হৈছে। এনে এক পৰিস্থিতিত উপাৰ্জন আৰু স্বাৱলম্বনৰ এক অন্যতম মাধ্যম হৈ পৰিছে পশুপালন। অৱশ্যে অতীজৰে পৰা আমাৰ ৰাজ্যৰ গ্ৰাম্যাঞ্চলত বসবাস কৰি অহা লোকসকলে পৰম্পৰাগতভাৱে পশুপালন কৰি আহিছিল। সেই সময়ত কিন্তু পশুপালন পৰিয়াল এটাৰ উপাৰ্জনৰ মূল বৃত্তি বা প্ৰাথমিক উৎস নাছিল। আজিৰ পৰা 40-50 বছৰ আগতে গাঁৱৰ কৃষক পৰিয়ালত খেৰৰ পুঁজিৰে সৈতে গোহালি এটি আছিল চিনাকি দৃশ্য। বেছিভাগ লোকৰ ঘৰতে তেতিয়া গো পালন কৰা হৈছিল, কিন্তু বেছিভাগ লোকৰ ঘৰতে তেতিয়া এজনী, দুজনী বা কেইজনীমান থলুৱা গাইহে আছিল, য'ত এজনী গাইৰ পৰা হয়তো দৈনিক আধা লিটাৰ বা এক লিটাৰ গাখীৰহে পোৱা গৈছিল। থলুৱাভাৱে পোৱা ঘাঁহ, বন, খেৰ আদি খুৱাইয়েই সেই সময়ত গৰু পুহিছিল। ইহঁতৰ বাবে নাছিল সুষম খাদ্য বা বিজ্ঞানসন্মত প্ৰতিপালন ব্যৱস্থা। পশুপালন আৰু পশু চিকিৎসা বিভাগে কৃত্ৰিম প্ৰজনন ব্যৱস্থা প্ৰৱৰ্তন কৰাৰ লগে লগে পৰিস্থিতি সলনি হ'বলৈ ধৰিলে। এজনী থলুৱা গাই কৃত্ৰিম প্ৰজনন কৰাই তাৰ পৰা জন্ম হোৱা চিঞৰিজনীৰ পৰা গোপালকসকলে 5-6 লিটাৰ পৰ্যন্ত গাখীৰ পাবলৈ সমৰ্থ হ'ল আৰু এনেদৰে ক্ৰমান্বয়ে কৃত্ৰিম প্ৰজনন পদ্ধতি ব্যৱহাৰ কৰি গোটেই জাকটোৱেই উচ্চ উৎপাদনক্ষম বৰ্ণসংকৰ গাইলৈ পৰিৱৰ্তন কৰিবলৈ সক্ষম হ'ল। ইয়াৰ ফলত গোপামৰ পৰা হোৱা লাভৰ পৰিমাণো বৃদ্ধি হ'বলৈ ধৰিলে। পশুপালকসকলৰ আগ্ৰহ বৃদ্ধি হ'ল আৰু বহুতো পৰিয়ালৰ গোপালনেই হৈ পৰিল উপাৰ্জনৰ মূল বৃত্তি। এনেদৰে কৃত্ৰিম প্ৰজনন পদ্ধতি অৱলম্বন কৰি নিজস্ব অধ্যৱসায় আৰু কৰ্তব্য নিষ্ঠাৰ ফলত আজি এগৰাকী সফল প্ৰগতিশীল গোপালকত পৰিণত হৈছে পাঠশালাৰ ৰতনপুৰৰ বিমল শৰ্মা। এখেতৰ সফলতাৰ মূল মন্ত্ৰ হৈছে বিজ্ঞানসন্মত প্ৰতিপালন ব্যৱস্থা অৱলম্বন, ৰাজ্যিক পশুপালন বিভাগৰ পশু চিকিৎসা বিষয়াৰ লগত সঘন যোগাযোগ আৰু তেখেতৰ দিহা পৰামৰ্শ মানি চলা, লগতে উন্নত জাতৰ ঘাঁহ খেতিত উপযুক্ত গুৰুত্ব দিয়া ইত্যাদি। বৰ্তমান এখেতৰ পামত দৈনিক প্ৰায় 250 লিটাৰ গাখীৰৰ উৎপাদন হয় আৰু এই গাখীৰৰ পৰা দৈ, ক্ৰীম আদি তৈয়াৰ কৰিবলৈ এখেতৰ ঘৰত 7টা ফ্ৰিজ আছে। আহক তেখেতৰ মুখেৰেই শুনো তেখেতৰ সফলতাৰ কাহিনী। আপোনালোকে যেতিয়া প্ৰথম গোপালন আৰম্ভ কৰিছিলে, দেউতাহঁতৰ দিনৰ পৰাই আছিলে, দেউতাহঁতৰ দিনৰ পৰা আছে, তেতিয়া আপোনালোকৰ কি গৰু আছিলে? এইটো আমাৰ 92ৰ মানে আগতখিনি আমাৰ ক্ৰছ আছিল, ঘৰ ক্ৰছ মানে দেশী আছিল, থলুৱা যিটো আমাৰ ঘৰুৱা যিটো আছিল সেইটো আছিল, সেইটোৰ পৰা ক্ৰছ ব্ৰীড পাইছোঁ। 92ৰ পোৱালি এটা পাইছোঁ, সেই পোৱালিটোৰ পিছৰ পৰাই ক্ৰমান্বয়ে এটাৰ পিছত এটা মানে গৰু বিক্ৰী বেছি হোৱা নাই, মানে পোৱালিবিলাক ৰাখি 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 চববিলাক গাই কৰি এতিয়া ধৰক 14-15-18 গাই বৰ্তমান ঘৰত আছে, বাকী পোৱালিও 20-25 আছে বৰ্তমান। আৰু সেইখিনি গাখীৰখিনি দি গোটেই গোহালিটো পৰিয়ালটো চলি থকা হৈছে। আপোনালোকৰ ক'লে যে 92 চনৰ আগতে গোটেইখিনি আপোনালোকৰ থলুৱা আছিল, প্ৰথম আপোনালোকে কেনেকৈ গম পালে যে গৰুক কৃত্ৰিম প্ৰজনন কৰাই আমি উন্নত পোৱালি পাব পাৰোঁ? এইটো আপোনাৰ আমাৰ ডায়েৰী ডিপাৰ্টমেণ্টৰ, ভেটেনাৰী ডিপাৰ্টমেণ্টৰ পৰা এইটো মানে AI যিটো ছিষ্টেম আছিল সেইটো মানে প্ৰথমতে লিকুইড চিমেণ্ট আছিল, তাৰপিছত আমি এই যিটো ড্ৰাই মানে ষ্ট্ৰ সেইটো বাহিৰ হৈছিল প্ৰজন চিমেণ্টটো, তাৰপিছত সেইবিলাক ডক্টৰবিলাক আমাৰ হেৰিবিলাক ঘৰত আহে, আমি গম পাওঁ AI প্ৰচেছটো ঘৰত কৰা হ'ল, তাৰপিছত পৰা আমি AIটো ঘৰত মানে ঘৰত গোহালিতে মানে AIৰ হেৰিটো কৰা হ'ল, তাৰপিছৰ পৰাই বাহিৰত গৰু নিয়াটো নাযায় মানে চব গৰুবিলাক গোহালিতে AI কৰাই কৰি বৰ্তমান এইটো মানে ষ্টেজ পাইছোঁ। আৰু মানে আগতে পশুপালন বিভাগৰ যিটো আঁচনি আছিলে আপোনালোকে ভাবিছিলে যে গৰুবিলাক হস্পিটেললৈ নিবই লাগিব, ঘৰতে এনেকৈ সুবিধা পাব এইটো গম পোৱা নাছিলে? তাৰপিছত যেতিয়া মানে গোহালিতে আহি কৃত্ৰিম প্ৰজননৰ ব্যৱস্থা হ'ল তেতিয়াৰ পৰা আপোনালোকে কৃত্ৰিম প্ৰজনন কৰা হ'ল তেতিয়াৰ পৰাই। সেই 92 চনৰ পৰা কৃত্ৰিম প্ৰজনন কৰি কৰি এতিয়া আপোনাৰ গোহালিটো আজি এই অৱস্থা পাইছে? এই অৱস্থা পাইছোঁ। বৰ্তমান আপোনাৰ মানে দৈনিক গাখীৰৰ উৎপাদন কিমান হয়? এতিয়া বৰ্তমান আপোনাৰ 2 লিটাৰমান আছে গাখীৰ ডেইলি, এটা ষ্টেজত মানে অলপ বাঢ়ে আৰু কেতিয়াবা অলপ কমিও যায়, তথাপিতো 2 লিটাৰটো মোটামুটি কৰি থাকে আৰু।
আৰু সর্বোচ্চ উৎপাদনৰ সময়ত আপোনাৰ দৈনিক গাখীৰৰ উৎপাদন কিমান হয় 250 লিটাৰ আৰু এই গুটিয়ে গাখীৰখিনি কি আপুনি বেছিভাগ গাখীৰ হিচাপে বিক্ৰী কৰে নে গাখীৰৰ পৰা ধৰক দৈ ক্ৰিম আদি বনাই বিক্ৰী কৰে এটো আপোনাৰ সিজনেবল হয় মানে এটা সময়ত পনীৰৰ বেছি ডিমান্ড আহিলে পনীৰটো বিক্ৰী কৰিম যেতিয়া দৈৰ ডিমান্ড আহে দৈটো বিক্ৰী কৰিম যেতিয়া দৈ পনীৰ দুইটাই মানে ডিমান্ড নহয় যাব তেতিয়া এমতে কেঁচা গাখীৰ যেতিয়া আছে সেইটো গাখীৰ বিক্ৰী কৰা যায় কিন্তু ঘটনা হৈছে কি দৈ আৰু পনীৰত প্ৰফিটটো বেছি হয় গাখীৰৰ যিটো উৎপাদিত মূল্য মানে সেইটো বেছিকৈ পোৱা যায় 20-30 টকা 40 টকাও পাইছোঁ 50 টকাও পাইছোঁ পাৰ লিটাৰ গাখীৰত কিন্তু ইয়াৰ গাখীৰত কেঁচা গাখীৰত 20 টকা 18 টকাৰ লাভ পাইছোঁ গতিকে সেইটোতো ঘৰতে চলাটো দিগদাৰী এই দৈ বা ক্ৰিম বা পনীৰ বনালে আপোনালোকে কি দামত বিক্ৰী হয় ইয়াত দৈটো আমাৰ বৰ্তমান হোলচেল দিয়া হৈছে আপোনাৰ 45-45 টকা পনীৰটো দিয়া আছে 200 টকা আৰু খুচুৰা অলপ 220 টকা পনীৰ দৈ 50 টকা লিটাৰ আৰু ক্ৰিম ক্ৰিমটো 200 টকা আৰু আপুনি বেছিভাগ মানে ইয়াত চাহিদা যিটো আছে ধৰক এই পাঠশালা অঞ্চলৰ বা আপোনালোকৰ বজালি অঞ্চলত এই যেতিয়া আপোনাৰ 200-250 লিটাৰ গাখীৰ হয় এই গোটেই গাখীৰখিনি কিন্তু আপোনাৰ ব্যৱহাৰ হয় ন পেলাই দিবলগীয়া নহয় পেলাই দিবলগীয়া বৰ্তমান হোৱা নাই গোটেই গাখীৰটো মানে বিক্ৰী হৈ আছে বৰ্তমানলৈকে মিছিউজ হোৱা নাই গাখীৰ ৱাষ্টেজ হোৱা নাই মানে হয়তো কেইটামান দিনৰ কাৰণে ক'ৰবাত 10-20 কিলো গাখীৰ মানে যদি বিক্ৰী হোৱা নাই সেইটো ৰাখি দিলে হয়তো 10 দিন পিছত দৈত গুচি যায় সেইটো গতিকে সেইটো পইচাটো পাই যাওঁ সেনেকে গোপাম এখনত দানা আদি সিজাবলৈ বা পানী গৰম কৰিবলৈ ইন্ধনৰ প্ৰয়োজন হয় এই খৰচ কমাবলৈ শৰ্মাই সাজি লৈছে এক বিশেষ চোলা এই চোলাত মাত্ৰ দৈনিক 30 টকা খৰচ কৰিয়েই 200 লিটাৰ পানী গৰম কৰিব পাৰি আৰু আমি দেখিছোঁ যে আপুনি দানা সিজোৱাৰ কাৰণে এটা চোলা বনাইছোঁ এইটোৰ বিষয়ে অলপ কওকচোন দানা বনোৱাটো চোলা এইটো আচলতে তেজপুৰৰ মানে এডাল মিস্ত্ৰী এজনে মোক কথাটো কৈছিলে মানে ওৰাঙৰ মিস্ত্ৰী এজনে তেখেতে বস্তুটো আনি কিনে মোক বস্তুৰ নমুনাটো দেখাই দিলে ক'লে কোৱাৰ পিছত মই তেখেতক বনাব দিলোঁ এতিয়াতো চোলাটো দি মই 30 টকাতো ডেইলি 30 টকাতোহে দি মোৰ 200 লিটাৰ পানী মানে বইলিং হয় প্লাছ যিটো তাৰ চোলাৰ যিটো গৰম সেই গৰমটো মানুহৰ গাত নালাগে সেইটো চবচে মানে বেছি সুবিধাজনক মানে গৰম দিনত দানা বনোৱাটো বিৰাট কষ্টকৰ জুইৰ ওচৰত থকাটো কিন্তু এইটোত মানে যিটো গৰম আছে গৰমটো মানে মানুহৰ গাত নালাগে আৰু বাহিৰৰ পৰা বাহিৰত জুইটোতো নালাগে একেবাৰে আৰু দানাটো দানাটো সিজোৱাতে যিটো সময় লাগে মানে খৰি বা গেছ এইবিলাকৰ তুলনাত এইটোত আধা সময়ত হৈ যায় ষ্টিমটো বহুত বেছি দিয়া যায় মানে যিমান পৰিমাণৰ লাগে ষ্টিম সিমানে দিব পাৰি এইটো আধা সময়ত মানে দানাটো বইল হৈ যায় মানে সময়ৰ যিটো মানে সুবিধা আৰু কি বা ইয়াৰ পৰা আমি ধৰক 200-250 লিটাৰ পানী বা 600 লিটাৰ পানী যদি বইল কৰিব লগা হয় তেতিয়াহ'লেতো অসুবিধা নাই 1000 লিটাৰ পানী বইল কৰাৰ কাৰণে বৰ অসুবিধা নাই এবাৰ ষ্টিমটো হোৱাৰ পিছত আপোনাৰ খুব কম সময়ত গোটেই পানী বইল হৈ যাব মানে এবাৰ পিছতেতো মানে এইটো হেৰি ধুনীয়া বস্তু মানে আৰু খৰচ কম পশু পৰিপুষ্টি কেঁচা সেউজীয়া ঘাঁহৰ এক গুৰুত্বপূৰ্ণ ভূমিকা আছে কাৰণ এজনী উন্নত জাতৰ গাই দৈনিক প্ৰায় 25-30 কিলোগ্ৰাম কেঁচা সেউজীয়া ঘাঁহৰ প্ৰয়োজন আৰু পৰ্যাপ্ত পৰিমাণৰ কেঁচা সেউজীয়া ঘাঁহ যোগান ধৰিব পাৰিলেহে দানাৰ নামত হোৱা খৰচ কমাব পৰা যায় শ্ৰী শৰ্মায়ো ৰাজ্যিক পশুপালন বিভাগে বিনামূলীয়াকৈ যোগান ধৰা বীজৰ সহায়ত উন্নত জাতৰ ঘাঁহৰ খেতি কৰি আহিছে আপুনি কিমান মাটিত এই উদ ঘাঁহৰ খেতি কৰিছে এতিয়া বৰ্তমান 6-7 বিঘামান মাটি আছে এইখিনি কিমান গুটি সিঁচিছিলে আপুনি এতিয়া 75 কিলো গুটি সিঁচা হৈছিলে ইয়াতে আৰু এই বীজখিনি আপোনালোকে ক'ৰ পৰা পাইছে এই বীজখিনি আমাৰ বিভাগৰ ফালৰ পৰা আহিছে এইটো বিনামূলীয়াকৈ বিনামূলীয়া কৰি আহিছে আৰু ইয়াৰ আগতে আপুনি উন্নত জাতৰ ঘাঁহৰ খেতি কৰিছেনে আগতে কৰা হৈছিল তেতিয়া কি ঘাঁহ কৰিছিলে তেতিয়া ৰিণা এটা আছিল চৰগম আৰু ওঠ মাকৈ এইবেলি মানে অকল ৰিণা আৰু এই ওঠ আৰু এইটো মাকৈটো দিয়া হৈছে আৰু আপোনাৰ গোহালিত কিমান গৰু আছে এতিয়া গোটেই মুঠ গৰু 32 জনীমান আছে আপোনাৰ গোহালিৰ আটাইখিনি গৰু খোৱাবলৈ ঘাঁহেৰে জোৰেনে নে কিনিব লাগে এইটো মই হেৰি ঘাঁহেৰে নোজোৰা এনেদৰে 3-4 মাহ খুৱাম আৰু বা 5 মাহ ছিজনখিনি আৰু এই গোটেইখিনি গৰুক জোৰাকে ঘাঁহ খেতি কৰাৰ ইচ্ছা আছেনে নাই আছে গোটেইখিনি কৰিম বোলো 2-1 বছৰ পিছত গোটেইখিনি কৰিম আৰু এই যে উন্নত ঘাঁহৰ খেতি কৰিছে আপোনালোকে ইয়াৰ ফলত কিবা অতিৰিক্ত লাভ হোৱা বুলি আপোনালোকে ভাবিছেনে নাই লাভটো যথেষ্ট আছে ধৰক 1 বিঘা মাটিত 50-60 কুইণ্টল 70 কুইণ্টল ঘাঁহ মানে প্ৰডাকশ্যন হ'ব গতিকে খেৰ বা দানাই দি বহুত মানে টকা ৰাহি হৈ যাব মানে 5 মাহত বা 4 মাহত বহুত টকাই লাভ হয় মানে এই ঘাঁহ খেতি কৰাৰ ফলত আপোনালোকৰ খাদ্যৰ খৰচ যথেষ্ট কমি যাব যথেষ্ট কমি যাব 50% হ'ব মানে আধাত পেলাব পাৰি আৰু এই উন্নত ঘাঁহ খেতি কৰাৰ আগত বা এই উন্নত ঘাঁহ খোৱাৰ আগতে
গাখীৰৰ যেটো উৎপাদন আছিলে এই ঘাঁহ খেতি কৰাৰ পিছত উৎপাদন বাঢ়িছেনে নাই গাখীৰৰ উৎপাদন তাত কৰি বৰ্তমানত কৰি মানে ঘাঁহ দিয়াৰ পিছত বহুতে বাঢ়ে মানে 4.5 লিটাৰ গাখীৰ মানে এজনী গাড়ীৰ পৰা বেছিকে পাম শ্রী শর্মাত উপযুক্ত দিহা পরামর্শে সঠিক দিশে আগুয়াই যাত সারথির ভূমিকা পালন করে অহা বজালি উন্নয়ন খণ্ডর পশু সম্প্রসারণ বিষয়া ডাক্তার হিতেশ পাঠকে শ্রী শর্মার সফলতার ক্ষেত্র এনেদরে কয় বৃহত্তর বজালি অঞ্চল আমার দুগ্ধ পাম যথেষ্ট পরিমাণে উন্নতি হয়েছে এই বৃহত্তর বজালি অঞ্চল আমার কেবাজনও দক্ষ কৃতি গোপালক আছে তার উদাহরণস্বরূপে আমার রতনপুরের বিমল শর্মা এজন সুদক্ষ কৃতি গোপালক তেখেতে যোৱা বছর আগের বছর 2008 সিভিল অথরিটির পর 15 আগস্টত আদর্শ গোপালক হিসাবে অ্যাওয়ার্ড এটা পাইছে কেন তেখেতর যে কষ্ট একাগ্রতা সাহসিকতা এই সাহসিকতা কষ্টর কারণে ইমানখিনি আগবাড়িছে এতিয়া তেখেতক আমি পশুপালন বিভাগের পর যিখিনি এটা উপদেশ দিই সেই উপদেশবিলাক তেখেতে আখরে আখরে পালন করে কেনেকে ধরে লোক বৈজ্ঞানিক ভিত্তিত পালন করিব লাগে কেনেকে পেলুর দরব খুব লাগে কেতিয়া প্রতিষেধক চিটা দিব লাগে সবকা জহরবাদ বা গলফিকার কেতিয়া এই কিমান পরিমাণে দানা খুব লাগে গোটেইখিনি তেখেতে আখরে আখরে পালন করে তারপর আকো তেখেতর যেটু এই গোহালি দেখেছে এই দুগ্ধ পামখন দেখেছে গোটেইবিলাক কৃত্রিম প্রজননের বিষয় জড়িয়ে পোয়ালিবিলাক হওয়া অর্থাৎ উন্নত জাতর সার গরুর বীজ আনি যে আমার বর্ণশঙ্কর পোয়ালি করা হয় এই বর্ণশঙ্কর পোয়ালির পর আমি যদি সেউরী হয় সেই সেউরী যদি আমার গাভিনী হয় তারপর যে গাখীরের উৎপাদন এই গাখীরের উৎপাদন যথেষ্ট আগবড়া তারপরে আমার এই বৃহত্তর বজালি অঞ্চলত বিমল শর্মার তারমানে এনেকা একটা নাম আছে যে যেটু দুগ্ধজাত উৎপাদিত সামগ্রী গাখীর ঘি খোয়া পনির এনেকা ক্রিম দহি এইবিলাক তারমানে বিমল শর্মার তাতে পোৱা যায় বলে একটা পাবলিসিটিও হয়েছে যে আজি রিহাবাড়িত কিবা একটা উৎসব হল এই বিমল শর্মার তাতে পাব বাঘমারাত কিবা হল বিমল শর্মার তাতে পাব গতি বিমল শর্মার এতিয়া 7টা ফ্রিজ আছে দই করার কারণে অর্থাৎ দইটো যদি ফ্রিজত তৈয়ার করে তেতিয়াহলে যেটো দইর কোয়ালিটি গুণাগুণ সেই গুণাগুণটো যথেষ্ট পরিমাণে উন্নত হয় উন্নত মানদণ্ডর হয় আর আমার যেটো ফ্রেশ গাখীর এনে আমার এঁয়া গাখীর যেটো বিক্রি করে পোৱা যায় টকা তাতকৈ যদি আমি দুগ্ধজাত উৎপাদিত সামগ্রী দই বা পনির বা ক্রিম ঘি করে কিনে বিক্রি করো তার লাভালাভটো যথেষ্ট পরিমাণে হেৰি হয় বেশি হয় এই ক্ষেত্রত দেখা যায় হেনেকে তারমানে বিমল শর্মায় বহুখিনি আর্থিক দিকত লাভবান হয়েছে এই ধরে লোক আজি কিছুদিন আগতে যেটো দানা যেটো উৎপাদন করে দানা উৎপাদন করতে যেটো সিদ্ধ করে তারমানে সেই সিদ্ধ করার যেটো ইন্ধনের খরচটো তেনেই নগণ্য তেও কৈছে যে 30 টকা দি গোটেই দিনটো হৈ যায় তাৰমানে 2 লিটাৰ পানী গৰম হৈ যায় গতিকে এই ক্ষেত্ৰত আমাৰ যদি খৰি বা অন্য ইন্ধন যোগান ধৰা যায় তেতিয়াহ'লে তাৰপৰা আমি যিখিনি খৰচ কৰিম সেই খৰচ কৰাতকৈ আমাৰ টু জাতীয় সামগ্ৰীৰে এই যিটো তেওঁ কম খৰচতে এটা দানা সিজোৱা হেৰি যন্ত্ৰ বনাইছে সেই সিজোৱা যন্ত্ৰটোৰে বহু কম খৰচতে দানাটো সিজাব পাৰে গতিকে পৰোক্ষভাৱে তেওঁ এই দিশতো আৰ্থিক দিশতো লাভৱান হৈছে আজি শর্মায় নিজ চেষ্টা আর পরিশ্রমর বলত এগারী সফল গোপালক হিসাবে পরিগণিত হয়েছে অঞ্চলট অন্যান্য লোকর হয়ে পড়ছে এগারী আদর্শ গোপালক আর বহুতকে অনুপ্রাণিত করেছে তখেতর আদর্শে বাট বুলিবলৈ।